নমস্কাৰ বন্ধুসকল, আগন্তুক নৱবৰ্ষৰ ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছাৰে আজিৰ এই বিশেষ ভিডিঅ'টিলৈ সকলোকে স্বাগতম জনাইছোঁ। এই বিশেষ ভিডিঅ'টিত বন্ধুসকল আপোনালোকলৈ লৈ আহিছোঁ দ্বাদশ ৰাশিৰ আয় ব্যয় ইত্যাদিৰ লগতে নৱবৰ্ষটি কিদৰে যাব তাৰে গুৰুত্বপূৰ্ণ তথ্য। তেন্তে পলম নকৰি জানো আহক বাৰটা ৰাশিৰ ধৰ্ম কৰ্ম আয় ব্যয় ইত্যাদিসমূহ। অসমীয়া বৰ্ষ 1940 শকাব্দ, 1425 ভাস্কৰাব্দ, 1439 হিজৰী, 569 শংকৰাব্দ, 529 মাধৱ দেৱাব্দ। প্ৰথমে জনাইছোঁ মেষ ৰাশিৰ বিষয়ে। আয় 5, ব্যয় 2, স্থিতি 3, ধৰ্ম 3, অধৰ্ম 1, সুখ 5, দুখ 4, ধৈৰ্য 2, উন্মত্ত অৰ্থাৎ খং 4, নিদ্ৰা 3, জাগ্ৰত 6, সুশীল 5, কুৰূপ 7। স্থান আৰু মানৰ উত্তম দিশৰ ফালৰ পৰা জাগ্ৰত পৰিছে আৰু মধ্যম আয় সুখ সুশীল বিশেষ ভাল নহয় কুৰূপ আৰু ধৈৰ্য অতি নগণ্যভাৱে থকাৰ হেতুকে। দ্বিতীয়তে বিষ ৰাখি আয় 2, ব্যয় 3, স্থিতি বিয়োগ 1, ঋণাত্মক স্থানত আছে ধৰ্ম 6, অধৰ্ম 2, সুখ 3, দুখ 1, ধৈৰ্য 3, উন্মত্ত 5, নিদ্ৰা 4, জাগ্ৰত 7, সুশীল 6, কুৰূপ একেবাৰেই নাই 0। উত্তম হিচাপে জাগ্ৰত সুশীল বেছিভাৱে আছে আৰু ধৰ্মও পৰিছে, কুৰূপ দুখো পৰিছে, লগতে মধ্যমত পৰিছে উন্মত্ত খং নিদ্ৰা বিশেষ ভাল নহয় স্থিতি আৰু আয়ৰ ক্ষেত্ৰত এই ৰাশিৰ। তৃতীয়তে মিথুন ৰাশি। আয় 8, ব্যয় 2, স্থিতি 6, ধৰ্ম 2, অধৰ্ম 3, সুখ 1, দুখ 5, ধৈৰ্য 4, উন্মত্ত 6, নিদ্ৰা 5, জাগ্ৰত 0, সুশীল 7, কুৰূপ মাত্ৰ 1। উত্তম স্থানত আয় বহু বেছি, ব্যয় যথেষ্ট কম হ'ব, সুশীল কুৰূপ আৰু স্থিতিও এই স্থানত আছে, মধ্যম ধৈৰ্য বিশেষ ভাল নহয় এই ৰাশিৰ বাবে ধৰ্ম অধৰ্ম সুখ দুখ উন্মত্ত নিদ্ৰা আৰু জাগ্ৰতৰ ক্ষেত্ৰত। ইয়াৰ পিছত আহিছে কৰ্কট ৰাশি। আয় 2, ব্যয় 2, স্থিতি 0, ধৰ্ম 5, অধৰ্ম 4, সুখ 6, দুখ 2, ধৈৰ্য 5, উন্মত্ত 7, নিদ্ৰা 6, জাগ্ৰত 1, সুশীল 0, কুৰূপ 2। এই ৰাশিৰ উত্তম হৈছে সুখ, মধ্যম ধৈৰ্য আৰু ব্যয়কো বুলিব পাৰি। সিংহ ৰাশিৰ আয় 11, ব্যয় 1, স্থিতি 10, ধৰ্ম 1, অধৰ্ম 5, সুখ 4, দুখ 6, ধৈৰ্য 6, উন্মত্ত 0, নিদ্ৰা 7, জাগ্ৰত 2, সুশীলতা 1, কুৰূপ 3। উত্তম স্থানত আয় বেছি হ'ব, ব্যয় কম হ'ব, ধৈৰ্য উন্মত্ত লগতে স্থিতিও পৰিছে, মধ্যম স্থানত পৰিছে অধৰ্ম। কইনা ৰাশিৰ হৈছে আয় 8, ব্যয় 2, স্থিতি 6, ধৰ্ম 4, অধৰ্ম 6, সুখ 2, দুখ 3, ধৈৰ্য 7, উন্মত্ত 1, নিদ্ৰা 0, জাগ্ৰত 3, সুশীল 2, কুৰূপ 4। উত্তম স্থান হিচাপে দেখা পোৱা গৈছে আয় ব্যয় স্থিতি দুখ ধৈৰ্য উন্মত্ত। একেদৰে তুলা ৰাশিৰ আয় 2, ব্যয় 3, স্থিতি বিয়োগ 1, ঋণাত্মক স্থানত আছে ধৰ্ম 7, অধৰ্ম 7, সুখ 7, দুখ 7, ধৈৰ্য 0, উন্মত্ত 2, নিদ্ৰা 1, জাগ্ৰত 4, সুশীল 3, কুৰূপ 5। উত্তম স্থানত পৰিছে ধৰ্ম সুখ লগতে জাগ্ৰত। বৃশ্চিক ৰাশিৰ ক্ষেত্ৰত
আই পাঁচ বিয়য় দুই স্থিতি তিনি ধৰ্ম তিনি অধৰ্ম এক সুখ পাঁচ দুখ চাৰি ধৈৰ্য এক উন্মত্ত তিনি নিদ্ৰা দুই জাগ্ৰত পাঁচ সুশীল চাৰি কুৰূপ ছয়। উত্তম স্থানত দেখা পোৱা গৈছে জাগ্ৰত নিদ্ৰা ধৰ্ম আই বিয়য় কম বেছিকৈ উল্লেখ কৰিব পাৰি। বিশেষ ভাল নহয় এই ৰাশিৰ বাবে কুৰূপ ধৈৰ্য অধৰ্মৰ ক্ষেত্ৰত। ধনু ৰাশিৰ ক্ষেত্ৰত আই এঘাৰ বিয়য় দুই স্থিতি ন ধৰ্ম ছয় অধৰ্ম দুই সুখ তিনি দুখ এক ধৈৰ্য দুই উন্মত্ত চাৰি নিদ্ৰা তিনি জাগ্ৰত ছয় সুশীল পাঁচ কুৰূপ শূন্য। উত্তম স্থানত পৰিছে আই বিয়য় স্থিতি ধৰ্ম জাগ্ৰত নিদ্ৰা সুশীল কুৰূপ। অৱশ্যে খং কিছুমাত্ৰাই বাঢ়িব পাৰে এই ৰাশিৰ। আগন্তুক বৰ্ষ মকৰ ৰাশিৰ বাবে আই পাঁচ বিয়য় তিনি স্থিতি দুই ধৰ্ম দুই অধৰ্ম তিনি সুখ এক দুখ পাঁচ ধৈৰ্য তিনি উন্মত্ত পাঁচ নিদ্ৰা চাৰি জাগ্ৰত সাত সুশীল ছয় কুৰূপ এক। উত্তম স্থানত দেখা পোৱা গৈছে আই সুশীল কুৰূপ নিদ্ৰা জাগ্ৰত। বিশেষ ভাল নহয় এই ৰাশিৰ বাবে বিয়য় ধৰ্ম অধৰ্ম সুখ বহু কম আছে দুখ বহু বেছি খং অতিমাত্ৰা বাঢ়িব পাৰে। একাদশ ৰাশি কুম্ভৰ বাবে হ'ব আই পাঁচ বিয়য় তিনি স্থিতি দুই ধৰ্ম পাঁচ অধৰ্ম চাৰি সুখ ছয় দুখ দুই ধৈৰ্য চাৰি উন্মত্ত ছয় নিদ্ৰা পাঁচ জাগ্ৰত শূন্য সুশীল সাত কুৰূপ দুই। উত্তম স্থানত এই ৰাশিৰ আই ধৰ্ম সুখ যথেষ্ট পৰিমাণে আছে সুশীলতাও বহু বেছি পৰিমাণে থকা দেখা গৈছে। এই ৰাশিৰ বিশেষ ভাল নহয় ব্যয় অধৰ্ম উন্মত্ত জাগ্ৰতৰ ক্ষেত্ৰতহে। মুঠ দ্বাদশ ৰাশিৰ অন্তিম ৰাশি হৈছে মীন। মীন ৰাশিৰ আগন্তুক বৰ্ষ এইদৰে অতিবাহিত হ'ব আই এঘাৰ বিয়য় দুই স্থিতি ন ধৰ্ম এক অধৰ্ম পাঁচ সুখ চাৰি দুখ ছয় ধৈৰ্য পাঁচ উন্মত্ত সাত নিদ্ৰা ছয় জাগ্ৰত এক সুশীলতা শূন্য কুৰূপ তিনি। উত্তম হিচাপে আই বিয়য় স্থিতিৰ ক্ষেত্ৰত বহু ভাল ফলাফল থকা পৰিলক্ষিত হৈছে। ধৰ্ম সুশীলতা আৰু জাগ্ৰতৰ ক্ষেত্ৰত এই ৰাশিৰ বিশেষ ভাল নহয়। আই বিয়য় স্থিতিৰ ক্ষেত্ৰত দ্বাদশ ৰাশিৰ সিংহ ধনু আৰু কুম্ভ ৰাশি ধৰ্মৰ দিশত বিষ আৰু ধনু থকাটো পৰিলক্ষিত। সুখ প্ৰাপ্তিৰ বেছি আশা আছে কৰ্কট আৰু কুম্ভ ৰাশি। সুশীলতাৰ ক্ষেত্ৰতো একেদৰেই বিষ মিথুন কুম্ভ আৰু মকৰ ৰাশিৰ সম্ভাৱনা অত্যাধিক। এয়াই আছিল দ্বাদশ ৰাশিৰ আই বিয়য় ইত্যাদিৰ নৱবৰ্ষৰ গুৰুত্বপূৰ্ণ তথ্য। বন্ধুসকল, আগন্তুক নৱবৰ্ষটি আপোনাসকলৰ বাবে সুখ শান্তিময় শুভ হওক, সৌভাগ্যৰ বন্ধ দুৱাৰ সকলোৰে বাবে মুকলি হওক, সৰ্বক্ষণ মন প্ৰফুল্ল হৈ থাকক, তাৰেই বহু বহু শুভকামনা থাকিল আমাৰ এই জ্ঞান বিজ্ঞান এক দুই তিনি প্ৰয়াস ইউটিউব চেনেলৰ তৰফৰ পৰা। অতি শীঘ্ৰেই বন্ধুসকল আগন্তুক নৱবৰ্ষৰ বৰ্ষচক্ৰ গণনাৰ ফলাফলসমূহ লাভ কৰিব ইয়াৰ পিছৰ ভিডিঅ'টিত। তেন্তে বন্ধুসকল আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰক, ভিডিঅ'সমূহ লাইক আৰু শ্বেয়াৰ কৰক, লগতে বেল আইকনটি প্ৰেছ কৰি সকলো ভিডিঅ'ৰ আপডেট পোনপটীয়াকৈ বিনামূল্যে পাওক। ধন্যবাদ বন্ধুসকল।